আজি আমাৰ শ্বুটিং লোকেশ্যন হৈছে গুৱাহাটীৰ হাতীচিলা আৰু এয়া মোৰ হৈছে মেকআপ আৰ্টিষ্ট বা পুনম বা বহুত ধুনীয়াকৈ সজাই দিছে মোক আৰু আপোনালোকক যদি বিয়া বা পাৰ্টি কিবা অকেজনৰ কাৰণে মেকআপৰ প্ৰয়োজন হয় তেনেহ'লে আমাৰ বাগ আপোনালোকে কণ্টেক্ট কৰিব পাৰে নাম হৈছে পুনম ৰংপি হাজৰিকা ফেচবুকত আপোনালোকে পুনম হাজৰিকা বুলি পাব আৰু এয়া আমাৰ ফটোগ্ৰাফাৰ দাদা দাদা দাদার নাম তো মন আচ্ছা আপোনালোকে মন মোৰ নাম মনমুন হাকলাৰী আৰু আপোনাক কোত মানে কন্টেক্ট কৰিব পাৰিব মোক কন্টেক্ট কৰিব কন্টেক্ট নম্বৰটো দি দিবা তুমি হ'ব বাৰু মোক মোৰ ষ্টুডিঅ' আছে কমাৰ্চত আপ নেক্সট ফটোগ্ৰাফি বুলি আৰু মোৰ লগত ভাইটি আছে পিটু বাবা এয়া আমাৰ আৰু এজন দাদা আছে ঘৰ আহি পালোঁ আকৌ বেলেগ এটা শ্বুট কৰিম যাতে মই চিম্পল ব্ৰাইডেল হ'ম মানে বিয়াৰ পিছদিনাখন যিটো লুক হয় সেইটো লুক হ'ব মোৰ এতিয়া আৰু মোক এইটো ৰূপত কেনেকুৱা লাগিছে ক'ব আপোনালোকে
আপোনালোকে নিশ্চয় জানাবো আৰু লাইক কমেন্ট শেয়ার কৰিব বাই বাই